দক্ষিণ শালমৰা খণ্ড উন্নয়ন বিষয়ৰ কাৰ্যালয়ত ঠিকাভিত্তিক পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ কৰ্মচাৰীৰ কৰ্মবিৰতি পালন। গোটেই অসমৰ লগতে দক্ষিণ শালমৰা খণ্ড উন্নয়ন বিষয়ৰ অন্তৰ্গত ঠিকাভিত্তিক পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ কৰ্মচাৰীসকলে আজি 7 দিন ধৰি তেখেতসকলৰ ন্যায্য দাবী লৈ কৰ্মবিৰতি পালন কৰি প্ৰতিবাদ সাব্যস্ত কৰি আছে। কিন্তু কোনো গুৰুত্ব নাই অসম চৰকাৰৰ। আজি দক্ষিণ শালমৰা মানকাছাৰ মহকুমাৰ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শৰীফুল ইছলাম প্ৰধানীয়ে তেখেতসকলৰ ন্যায্য দাবীৰ প্ৰতি সন্মান আৰু সমৰ্থন জনাই তাত উপস্থিত হৈ তেখেতসকলক সহযোগিতা আগবঢ়াই কয় যে আজি 7 দিন ধৰি চলি থকা তেখেতসকলৰ ন্যায্য প্ৰাপ্তিৰ দাবীত অসম চৰকাৰ বা পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ কোনো এজন উচ্চপদস্থ বিষয়া তাত উপস্থিত হৈ তেখেতসকলৰ দাবীখিনি শুনিবলৈ আৰু পৰিস্থিতি বুজ ল'বলৈ সময় নাপালে। অসম চৰকাৰৰ লগতে পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগলৈ আহ্বান জনাই কয় যে চৰকাৰে অতি সোনকালে তেখেতসকলৰ ন্যায্য দাবীৰ প্ৰতি সন্মান জনাই দাবীবোৰ গ্ৰহণ কৰি কৰ্মচাৰীসকলক ৰাইজৰ সেৱা কৰাত সুবিধা প্ৰদান কৰিব লাগে। অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলে গোটেই অসমৰ লগতে দক্ষিণ শালমৰা উন্নয়ন খণ্ডৰ অধীনস্থ যিসকল ঠিকাভিত্তিক কৰ্মচাৰী আছে তেখেতসকলে আজি প্ৰায় 10-12 বছৰ ধৰি তেখেতসকলে গ্ৰাম পঞ্চায়ত আৰু ব্লকৰ অধীনস্থ ৰাইজক বিনামূলীয়াকৈ প্ৰায় ক'ব লাগিলে সহায় আৰু সহযোগিতা আগবঢ়াই আহিছে। কিন্তু চৰকাৰে আজিলৈকে তেখেতসকলৰ যি চাকৰি আজিলৈকে নিয়মীকৰণ নকৰিলে তাৰ কাৰণে তেখেতসকলে আজি প্ৰায় 7 দিন ধৰি ইয়াত কৰ্মবিৰতি পালন কৰিছে। আমি ইয়াত দক্ষিণ শালমৰা মানকাছাৰ মহকুমা ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি ইয়াত উপস্থিত হৈছো, তেখেতসকলৰ লগত আমি সমভাগী হৈছো, কাৰণ তেখেতসকলৰ সমস্যা আমাৰো সমস্যা। এই যিসকল আমাৰ বন্ধু বান্ধৱ ভাইটি ভণ্টিয়ে তেখেতসকলে যি পঞ্চায়ত অধীনস্থ বিভিন্ন বিভাগত কাম কৰি আছে ঠিকাভিত্তিক হিচাপে, চৰকাৰে এখেতসকলক অৱহেলা কৰা মানে আমাৰ সৰ্বসাধাৰণ ৰাইজকো অৱহেলা কৰা। তাৰ কাৰণে তেখেতসকলৰ দুখত আমিও দুখত সমভাগী হৈ ইয়াত উপস্থিত হৈছো আৰু আপোনালোকৰ যোগেদি আমি অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগক আমি অনুৰোধ জনাব বিচাৰিছো, তেখেতসকলে যি ন্যায্য দাবী লৈ আজি ইয়াত কৰ্মবিৰতি পালন কৰিছে। আমি আৰু এটা কথা আমি দেখিবলৈ পাইছো যে ইয়াত আজিলৈকে কোনো উদ্ধতম কৰ্তৃপক্ষই পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ ইয়াত আহি তেখেতসকলৰ পৰিস্থিতি বুজ লোৱা নাই। গতিকে আপোনালোকৰ যোগেদি আমি অসম চৰকাৰৰ আৰু অসম চৰকাৰৰ গ্ৰাম পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগক অনুৰোধ জনাব বিচাৰিছো তেখেতসকলে যাতে আমাৰ যিসকল ঠিকাভিত্তিক কৰ্মচাৰী আছে এইসকলৰ ন্যায্য দাবীৰ প্ৰতি সমৰ্থন জনাই অতি সোনকালে তেখেতসকলৰ পদ প্ৰাদেশিকৰণ কৰি তেখেতসকলক যাতে সুখে শান্তিৰে জীৱন নিৰ্বাহ কৰাৰ পথ মুকলি কৰি দিয়া, তাৰ কাৰণে আপোনালোকৰ যোগেদি আমি অসম চৰকাৰ আৰু পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগলৈ অনুৰোধ জনাইছো। দক্ষিণ শালমৰা পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন ঠিকাভিত্তিক কৰ্মচাৰী সন্থাৰ সদস্য মুছলেম উদ্দিন চৌধুৰীয়ে কয় চৰকাৰে আমাৰ দাবীবোৰ মানি নল'লে আগন্তুক দিনত তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী গঢ়ি তোলা হ'ব। কৰ্মবিৰতি কাৰ্যসূচীত উপস্থিত থাকে দক্ষিণ শালমৰা ঠিকাভিত্তিক কৰ্মচাৰী পৰিষদৰ সভাপতি জাহাঙ্গীৰ আলম আৰু সম্পাদক ছাদান হোছেমৰ লগতে ফকীৰগঞ্জ আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি জাকিউল ইছলাম আৰু সাধাৰণ সম্পাদক ঋতিক ৰোশন। আজি আমাৰ অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ কৰ্মবিৰতি পালন, আমাৰ এই ঠিকাভিত্তিক কৰ্মচাৰীসকলে বিভিন্ন দাবীৰে আজি আমি 1 সপ্তাহ ধৰি কৰ্মবিৰতি পালন কৰি আছোঁ। চৰকাৰৰ ওচৰত বিভিন্ন সময়ত আমাৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ বিভিন্ন দাবী যদিও আমি উত্থাপন কৰিছিলোঁ, চৰকাৰে আজিলৈ পূৰণ কৰা নাই। আজি আমি এই মাহৰ 1 তাৰিখৰ পৰা 1, 2, 3, 4, 9, 10 আজি 11 তাৰিখ আমি 7 দিনীয়া কাৰ্যসূচী হাতত লৈছোঁ কৰ্মবিৰতিৰ কাৰণে। আৰু এইটো অসমৰ মানে গোটেই অসম জুৰি কৰ্মচাৰী ঠিকাভিত্তিক কৰ্মচাৰীসকলে কৰ্মবিৰতি পালন কৰি আছে, ব্লক ৱাইজত পঞ্চায়ত ৱাইজত পালন কৰি আছে। আমাৰ দাবী ঠিকাভিত্তিক যিবিলাক কৰ্মচাৰী আছে তেওঁলোকৰ চাকৰি সুনিশ্চিত আৰু নিয়মীয়াকৰণ কৰিব লাগে, আমাৰ চাকৰি নিয়মীয়াকৰণ কৰিব লাগে। যেতিয়ালৈকে আমাৰ চাকৰি নিয়মীয়াকৰণ নহয় তেতিয়ালৈকে নিয়মীয়া কৰ্মচাৰীৰ দৰে আমাৰ মানে পাৰিতোষিকবিলাক আদায় দিব লাগে, স্কেল পে গ্ৰেড পেবিলাক দিব লাগে। আৰু চৰকাৰী কৰ্মচাৰী হিচাপে যিমানখিনি সা সুবিধা পাব লাগে সেইখিনি সা সুবিধা আমাক প্ৰদান কৰিব লাগে। আমি
ঠিকাভিত্তিক কর্মচারীসকলে ভালদরে জিয়াই থাকিলেহে পঞ্চায়ত আর গ্রামোন্নয়ন বিভাগৰ উন্নতি সাধন করব। এইখিনি মোৰ বক্তব্য। হাঠেঙিমাৰীৰ পৰা মেহফুজ আহমেদ, অসম টুডে।